এবাৰ মোৰ হৈ চোৱাচোন। কবি জিন্তুমণি বৰা। কবিতা পাঠ হিৰণ্য মহন্ত। তুমি থাকিলেই দেখোন জোনাক নামে, তুমি হাঁহিলেই দেখোন গোলাপ ফুলে, তুমি অভিমান কৰিলেই দেখোন হৃদয়ৰ প্ৰশান্তি আহে। আৰুনো কিহৰ প্ৰয়োজন যে তোমাৰ অজ্ঞাতে আন কাৰোবাৰ সন্ধান কৰোঁ। পৃথিৱীৰ সমস্ত সুখ বিচাৰি পাওঁ তোমাৰ অভিমানী মৰমবোৰৰ মাজত। তুমি যে নীলা হৈ সোমাই আছা হৃদয়ৰ কোনোবা কোণত, সেইবাবে আক্ষেপ নকৰোঁ। থৰ হৈ চাওঁ তোমাৰ দুনয়নৰ যাদু, কিজানি স্বপ্ন নীল আকাশৰ নিভাঁজ ভাষাবোৰ বিচাৰি পাওঁ। তুমি যদি বিচাৰা সমস্ত মৰম বুটলি আনি তোমাৰ নামত উৎসৰ্গিত কৰিম। এই যে শাৰদীয় জোনাকবোৰ, মিঠা মিঠা অনুভূতিবোৰ দুয়ো একেলগে উপভোগ কৰিম, নিস্বাৰ্থ ভাল পোৱাৰ আন্দোলন কৰিম। তোমাৰ হাই হিলৰ মাতত ডিজিটেল পৃথিৱীৰ সোৱাদ লম, তাতে যদি তুমি বেয়া পোৱা। তোমাৰ চেণ্ডেলযোৰ মোৰ হাতত তুলি তোমাৰ কপালত অস্তবেলিৰ ৰঙা বলটো খুন্দিয়াই দিম, তেতিয়া তুমি জানো খং কৰিবা? চাহজাহান নহলেও হৃদয় নামৰ বাগিচাখনত তোমাৰ নামেৰে এটি ঘৰ তৈয়াৰ কৰিম। জীৱন পৰিক্ৰমাৰ সন্ধিক্ষণত দস্তাবেজৰ পাতত তোমাৰ সৈতে মোৰ নামৰ স্বাক্ষৰটো খোদিত কৰিম। তুমি যেন মোৰ হোৱা, মই যেন তোমাৰ হওঁ। তাতো যদি তুমি মান্তি নোহোৱা, কৈছো নহয় বৰলুইতৰ দৰে অবিকল নিগৰি গৈ তোমাৰ মন সাগৰত বিলীন হৈ যাম। এবাৰ মোৰ হৈ চোৱাচোন। ইমান মৰম দিম, মোৰ প্ৰতি থকা অবিশ্বাসবোৰ একেদিনাই ডাষ্টবিনত দলিয়াই দিবা। মাথো এবাৰ মোৰ হৈ চোৱাচোন। ধন্যবাদ।